Hello everyone, we are in another video. Let's talk about the population. Hello, as a good try, Tommy Bear, Manamani Thanda Lagisa, road to Nair, Tindin Manual Road, Diane, Raji, Mahagui said, Dwale, Ba Moya Sua Passe, Lovate, come like this, a girl, Babylon, Tom Sadilo, as a video to Hecoleca Sabo, at a room. Yeah, the kitchen. Abbe, lolle, urohi. So, do horu horu thake na. Hey, urohi tu lese. Aji yake banam. Ghara gopal lese. Bepariya zana hi sile theo. Jeto aji deo bar. Dimod na le rajma bazar. So, lage loizai biki bolle. A prime na ya prau loy. Har ekhini habi su horiyoti banam. Besti bhal lage horiyoti khai. Mane khai tena koya bohot besti bhal pao. Aru zodi horiyo asse tende horiyoti banam. আৰু ইফালে লগতে আৰু ললে কুনৰি এখনি আজি নবনাও কাইলে বনাম এখনি লগতে নবনাও এখনি এতিয়া ভাবিছো এখনি ভালৰে কাটি মেলি লও তাৰ পিছত আৰু বনাব লাগি যাম আজি দাইল বনাম আৰু ইয়া ভাজি দিম লগতে মাছ ফ্রাই কৰি দিম আৰু তাৰ মাজতে আহিলে এটা পার্সেল অৰ্ডাৰ দিছিলু কেনেকুৱানো আহিছে চাই লও এনেক দেখাতটো ভালে লাগিছে কিন্তু হবনে নহব এটো মোমো বনালে গম পাম আজি বনাম যেটো ভিডিওটো চাই থাকিব আৰু যদি ভাল হয় তেতিয়া লবও পাৰিব আৰু ইফালে লগতে আলু আৰু পিয়াজ কাটি ললো এখিনি ধুই ললো আৰু কেৰাহীখন গৰম হ'ল এতিয়া দি দিলো তেল লগতে দিছো পাঁচফোৰণ আৰু শুকান জলকীয়া পিয়াজ এখিনি ভাজি ললো এতিয়া দি দিলো উৰহিখিনি আৰু আলু হালধি দিলো নিমখ দিলো আৰু জলকীয়া গুড়ি দিলো আৰু এতিয়া দি দিছো জিৰা গুৰি আৰু যেটো হৰিয় নাপালো তাৰ কাৰণে এনে ধৰণে ভাজি লৈ থাকিব লাগে হৰ হৰকে এটো ইমান প্ৰবলেম হয় এটো কাৰণে এটো আনিছো হয় নহয় বনোৱা পিছতহে গম পাম আৰু যদি হয় আৰু সুবিধা হ'ব তেতিয়া মই মন লৈ এফালে মাছ ফ্ৰাই হৈ আছে লগতে এখিনিও হৈ গ'ল আৰু এতিয়া বনোৱা হ'ল দাইল দি বিলাহী বনোৱা হ'ল এতিয়া একেবাৰে গধূলি লগ পাইছোঁ এতিয়া ভাবিছোঁ মমো বনাম যিহেতু পাৰ্চেলত মই এইটো আনিছিলোঁ এইটো দি বনিবলৈ নবনে চাই ল'ব লাগিব নহ'লেতো ৰিটাৰ্ণ কৰিব লাগিব এতিয়া মমো বনাম আৰু লগতে এতিয়া বস্তুখিনি যোগাৰ কৰি লওঁ কি কি লাগিব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু মই কেনেধৰণে মমো বনাওঁ সেইটোও দেখুৱাম ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ইয়াত দেখিছেনে মায়ে যে গৈছিলে বুলি কৈছিলোঁ তাৰপৰা ইয়াত আনিলে লগতে আৰু এটা বস্তু আনিছে দেখুৱাম ভিডিঅ'টো চাই থাকিব ক্ৰাঞ্চৰিফ থোৱা ইয়াৰ বক্স হয় লগতে ইয়াত ক্ৰাঞ্চৰিফখন থৈও পঢ়িব পাৰিব দেখিছেনে ইমান ধুনীয়া লাগিছে আৰু লগতে এয়া আবাই আনিলে এখন কিতাপ আৰু এতিয়া ভাবিছোঁ মমোখিনি বনাম তাৰ কাৰণে তেল গৰম কৰি ল'লোঁ আৰু দি দিছোঁ পিঁয়াজ আৰু জলকীয়া আৰু দি দিছোঁ এতিয়া নহৰু পিচ পিঁয়াজটো অলপ বেছিকৈ দিব লাগে আৰু এতিয়া দি দিছোঁ মাংসখিনি মানে চিকেন এইখিনি মানে মই মিক্সিত মাৰি লৈছিলোঁ আৰু আৰু তাৰ ওপৰত দিলোঁ পিঁয়াজ লগতে দিছোঁ নিমখ ধনিয়া পাত আৰু দি দিছোঁ পিঁয়াজ পাত আৰু চয়া চচ আৰু এইখিনি অলপ সময় ভাজি ল'লোঁ আৰু ইয়াত দেখিছেনে এইখিনি হৈ গ'ল আৰু এতিয়া বাকীখিনি ভাবিছোঁ চুপখিনি বনাই লওঁ ইয়াত দিছোঁ আদা নহৰু পেষ্ট পিঁয়াজ নিমখ তাৰপিছত দিছোঁ ইলাচি তেজপাত চয়া চচ ধনিয়া পাত আৰু পিঁয়াজৰ পাত এইফালে ময়দা দি দিছোঁ নিমখ আৰু দিছোঁ ৰিফাইণ্ড তেল আৰু পানী দি এইখিনি মঠি ল'ম লগতে ইয়াত দিছোঁ জলকীয়া আৰু জালুকৰ গুড়ি আৰু এইখিনিও হৈ গ'ল এতিয়া এইখিনিও চুপখিনি হৈ গ'ল এতিয়া এয়া বনাবলৈ লৈছোঁ এইটো ধুই লৈছোঁ হা যিহেতু কিবা এটা অনাৰ পিছত ধুই মেলি লওঁ তাৰপিছত এয়া দেখিছেনে একো কাম নাই এনেই ল'লোঁ এইটো ৰিটাৰ্ণ কৰিব লাগিব নহৈছে মানে
তাৰ পিছত লাগি গলো নিজৰ আগৰ যোনটো মানে প্ৰচেছ হেতুতে লাগি গলো, হেতুৱে মানে বেষ্ট আৰু, কষ্ট হলো মানে হেতুৱে বেষ্ট, এটো একো কামত নিদিলে। আৰু ইয়া দেখিছেনে মোমো মই এনেক ধৰণে ডিজাইন দি ললো, আৰু এতিয়া ইয়া ফুটা ফুটা কড়াহী এখন দি দিছোঁ, মানে এখন চচপেনত তাত পানী দি দিলোঁ, তাৰ ওপৰত কড়াহীখন দি দিলোঁ আৰু লগতে অকণমান তেল লগাই দিছোঁ, আৰু এতিয়া মোমো বনাই ইয়াত দি দিছোঁ, আৰু এতিয়া ঢাকনখন মাৰি দিলোঁ 10 মিনিটমানৰ কাৰণে, আৰু এয়া মোমো ৰেডি হৈ গ'ল। আৰু বিশ্বাস কৰক ইমানেই টেষ্টি হৈছিলে খাবলৈ, এয়া ৰেডি হৈ গ'ল এইখিনি, লগতে ইফালে চুপখিনিও হৈ গ'ল। আৰু ডিজাইন আপোনালোকে যেনেধৰণে দিব বিচাৰে দিব পাৰে। আৰু এয়া আমাৰ মোমো আৰু চুপ ৰেডি হৈ গ'ল, এয়া বনাইছিলোঁ গধূলি খাবৰ কাৰণে। মই মানে মোমো খাই ইমানেই বেছি ভাল পাওঁ, সেই বেলা বেলিলে মানে কমকৈ বনোৱা হয়, বহুত সৰু সৰুকৈ বেলিব লাগে যে, তাৰ এলাহতে আনিছিলোঁ সেইটো, কিন্তু সেইটো একেবাৰে কামত নিদিলে। আৰু যিহেতু বহুত বেছি ঠাণ্ডা, এইফালে জুই জ্বলাইছোঁ লগতে মোমো, ঠাণ্ডাত আৰু মোমো খাবলৈ বহুত বেছি ভাল লাগে, আৰু লগতে চুপটো আৰু টেষ্টি হয়। আৰু এইফালে আমি খাই আছোঁ। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, লগতে লাইক শ্বেয়াৰ কৰি দিব, যিসকল নতুনকৈ চাই আছে ছাবস্ক্রাইব কৰি দিব।